এয়া খানাপাৰাস্থিত ষ্টাফ কলেজৰ বাহিৰৰ দৃশ্য। পুৱাৰে পৰা ব্যাপক হাৰত নিৰাপত্তাৰক্ষী নিয়োগ কৰা হৈছে ষ্টাফ কলেজৰ বাহিৰত, কিয়নো ভিতৰত শুনানি আৰম্ভ হৈছে। শুনানিৰ বাবে যুটীয়া সংসদীয় কমিটিৰ সদস্যসকল আহি ইতিমধ্যে গুৱাহাটীত উপস্থিত হৈছে। এই শুনানি ব্ৰহ্মপুত্ৰ উপত্যকাৰ লগতে বৰাক উপত্যকাতো অনুষ্ঠিত হ'ব। বৰাক আৰু ব্ৰহ্মপুত্ৰ কোনে পৃথক কৰিব বিচাৰিছে? বৰাক আৰু ব্ৰহ্মপুত্ৰ উপত্যকাত পৃথকভাৱে শুনানি কিয়? ব্ৰহ্মপুত্ৰ উপত্যকাৰ তুলনাত বৰাকত অধিক শুনানি কিয়? ব্ৰহ্মপুত্ৰ উপত্যকাত কেৱল এদিনৰ বাবে শুনানি, বৰাক উপত্যকাত দুদিন শুনানি কিয়? অসমত ব্ৰহ্মপুত্ৰ উপত্যকাৰ বৰাক উপত্যকাত দুটা ভাগত সৃষ্টি কৰি পেলাই অসমক এটা সংঘাত সৃষ্টি কৰিবৰ কাৰণে কেন্দ্ৰীয় চৰকাৰী সংসদীয় কমিটিৰ দ্বাৰা এটা ষড়যন্ত্ৰ লিপ্ত হৈছে বুলি মই ভাবোঁ। এটা কথা ক'লোঁ যে ব্ৰহ্মপুত্ৰ উপত্যকাত 30খন জিলা আছে, বৰাক উপত্যকাত মাত্ৰ 3খন জিলা আছে। 3খন জিলাৰ কাৰণে পৃথককৈ কিয় শুনানি আয়োজন কৰিলে? যদি 3খন জিলাৰ কাৰণে পৃথককৈ শুনানি আয়োজন কৰিলে ঠিক আছে, কিন্তু ব্ৰহ্মপুত্ৰ উপত্যকাতো এনেকুৱা 10খন শুনানি আয়োজন কৰিব লাগিব। এতিয়া অসম চৰকাৰে 10খন শুনানি আয়োজন কৰিবনে নকৰে সেই প্ৰশ্নৰ জবাব লাগিব। আৰু আজি আমি জইণ্ট পাৰ্লিয়ামেণ্টেৰী কমিটিকো সেই কথাটোকে সুধিম। এই টীমে কেৱল বৰাক বুলি ভিজিট কৰিলে নহয়, উজনি অসমলৈও যাব লাগে, বিভিন্ন দল সংগঠনৰ প্ৰতিনিধি ব্যক্তি উত্তৰ অসমো যাব লাগে, পাহাৰীয়া জিলালৈ যাব লাগে, ধুবুৰীলৈ যাব লাগে, সকলো জেগাত যাওক। এইখিনি সময়তেই যুটীয়া সংসদীয় কমিটিৰ অধ্যক্ষৰ ভূমিকাক লৈ প্ৰশ্ন উত্থাপন হৈছে। বিল পৰ ডিস্কশ্যন কৰা আমাৰ ইছ্যু নাই, আপুনি ধ্যান কৰি লিজিয়ে, আমাৰ কেৱল যো মেণ্ডেট হে সবকি ৰায় সুন কৰকে হম ৰিপৰ্ট দেংগে, দেন অনলি দা পাৰ্লিয়ামেণ্ট উইল ডিসাইড। জে পি চিৰ অধ্যক্ষই নিৰপেক্ষ ভূমিকা লোৱা নাই বুলি বিভিন্নজনে ক'ব বিচাৰিছে। জে পি চিৰ অধ্যক্ষৰ ভূমিকাত ক্ষুণ্ণ, ইতিমধ্যে পক্ষ লৈছে অধ্যক্ষই, একেলগে মাত দিলে বিভিন্ন সংগঠন। এই কথাটো স্পষ্ট হৈ পৰিছে যে এই সংসদীয় কমিটিৰ যিগৰাকী অধ্যক্ষ, এই অধ্যক্ষগৰাকী ইতিমধ্যে কৈছে যে হিন্দুসকল ক'ত যাব, হিন্দুসকল ক'ত যাব বুলি তাই ইতিমধ্যে কৈয়ে তেখেতে এটা ৰায় দান দিছে যে হিন্দু বাংলাদেশীৰ প্ৰসংগত যি সিদ্ধান্ত তেওঁলোকে লৈছে ইতিমধ্যে তেওঁলোকে গ্ৰহণ কৰিছে। এই আজি ঘটনাটো এটা আনুষ্ঠানিকতা মাত্ৰ। এইটো বৰ দুৰ্ভাগ্যৰ কথা যে জে পি চিৰ যিজন চেয়াৰমেনজনে আচলতে নিৰপেক্ষতা প্ৰদৰ্শন কৰিব পৰা নাই। জে পি চিৰ চেয়াৰমেনজনে কৈছে যে ধৰ্মৰ ভিত্তিত ভাৰতবৰ্ষ বিভাজন হৈছে আৰু সেইকাৰণে ধৰ্মৰ ভিত্তিত এতিয়া নাগৰিকত্ব দিয়াত কি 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 হেৰি আছে, কিন্তু তেখেতে নাজানে যে ধৰ্মৰ ভিত্তিত ভাৰতবৰ্ষ বিভাজন হওঁতে লাখ লাখ মানুহৰ মৃত্যু ঘটিছিলে। তেখেতে নাজানে যে ধৰ্মৰ ভিত্তিত ভাৰতবৰ্ষ বিভাজন হওঁতে মহাত্মা গান্ধীয়ে 99 অনশন কৰিছিলে। তেখেতে নাজানে যে ভাৰতবৰ্ষৰ বেছিভাগ লাখ লাখ জনতা, কোটি কোটি জনতাই ধৰ্মৰ ভিত্তিত ভাৰতবৰ্ষ বিভক্ত হওঁতে কান্দিছিলে, হুৰাও ৰয়ে কান্দিছিলে, আৰু সেই কন্দা অৱস্থাটোত পুনৰ সেই ভাৰত বিভাজনৰ সময়ৰ সেই হত্যাকাণ্ডৰ সময়টোলৈ আকৌ যদি বিজেপিয়ে আচলতে পিছুৱাই লৈ যাব খুজিছে, তেতিয়াহ'লে তেওঁলোকে আমাক স্পষ্টকৈ কওক যে আমি হিন্দু মুছলমানৰ কাজিয়া বিচাৰোঁ, আমি দাংগা বিচাৰোঁ, এই কথাটো বিজেপিয়ে খোলাকৈ কৈ দিয়ক। দেখা গৈছে ব্ৰহ্মপুত্ৰ উপত্যকাৰ তুলনাত বৰাক উপত্যকাত একাধিক সদস্যই শুনানিত ভাগ ল'ব। সন্দেহ কৰা মতে বহু পাপত গজা সংগঠনক শুনানিত ভাগ লোৱাৰ সুযোগ দিয়া হৈছে। ইয়াৰ উদ্দেশ্য কি তাক লৈ প্ৰশ্নৰ সৃষ্টি হৈছে। ব্যুৰো ৰিপৰ্ট, DY365।